নমস্কাৰ আজিৰ অনুষ্ঠান 60 মিনিট চলৈ মই শ্যামলী আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ 60 মিনিট কিছু ব্যতিক্রম কাৰণ কথা আৰু আলোচনাৰ লগতে ইয়াত আছে কিছু গীত হেহতিয়া কৈ ৰাজনৈতিক প্ৰেক্ষাপটক লৈ কিছু গান লিখা গীত আসলতে যথেষ্ট জনপ্ৰিয় হৈছে আৰু সেই গীত সমূহক আপোনালোকে আকোৱালি লৈছে আপোনালোকে মৰম দিছে আৰু সেই গীতৰ আৰৰ যি সকল ব্যক্তি সেই গীতৰ আৰৰ ব্যক্তিসকলক আপোনালোকে মৰম দিছে তেওঁলোককে আজি আমি আমাৰ ষ্টুডিঅলৈ আমন্ত্ৰণ কৰি আনিছো তেওঁলোকক মই স্নেহী কৰি দিম তেওঁলোকৰ লগত আজি আমি কথা পাতিম কিছু ৰাজনীতিৰ কথা পাতিম সমাজনীতিৰ কথা পাতিম লগতে কৃষ্টি সংস্কৃতিৰ কথা পাতিম মই প্ৰথমে তেওঁলোকক স্নেহী কৰি দিবলৈ বিচাৰিছো মোৰ লগত উপস্থিত আছে চিত্ৰ নিৰ্মাতা নাট্যকাৰ গীতিকাৰ তেওঁ লগতে কবি কণ্ঠশিল্পী হিমাংশু দা ধন্যবাদ বহুত বহুত স্বাগতম আজিৰ অনুষ্ঠানৰ মাজলৈ বহুত বহুত ধন্যবাদ আৰু আপোনালোকে খুব মৰম দিয়া আৰু এগৰাকী কণ্ঠশিল্পী মোৰ লগত উপস্থিত আছে তেওঁ হৈছে সত্যৰঞ্জন আপোনাকো স্বাগতম জনাইছো আজিৰ আমাৰ অনুষ্ঠানৰ মাজলৈ ধন্যবাদ আমাৰ লগত উপস্থিত আছে গিটাৰিষ্ট ৰূপম নাথ আপোনাক স্বাগতম জনাইছো অনুষ্ঠানৰ মাজলৈ আৰু লগতে আছে ৰূপম কলিতা কাহুনত গতিকে আমি অনুষ্ঠান আজি আৰম্ভ কৰিম প্ৰথমে মই সত্যৰ পৰা আৰম্ভ কৰিবলৈ বিচাৰিছোঁ আমি কথা পাতিম যে কেতিয়াৰ পৰা এইখিনি আৰম্ভ হ'ল বা কেনেকৈ এই জাৰ্ণিটো আৰম্ভ হৈছিলে সেইখিনি কথা পাতিম কিন্তু এটা গীত আমি শুনি ল'বলৈ বিচাৰিছোঁ প্ৰথমে এতিয়া যিটো গীত শুনি মোক মাতি আনিছে সেইটো হ'ল অসম দেশৰে কথা কিন্তু তাৰ আগতে মই আকৌ এবাৰ কৈছিলোঁ সেইকাৰণে আগৰটো প্ৰথমে গাই লওঁ তাৰ পাছত এতিয়াৰটো গাওঁ ঠিক আছে আৰু এই গানটোৰ কথাখিনি হ'ল আমি যেতিয়া বুঢ়া হ'মগৈ তেতিয়াতো কাৰোবাক কিবা সাধু ক'ব লগা হ'ব আইতাই আগতে আমাক সাধু কৈছিলে ককাই সাধু কৈছিলে কিন্তু সেই সাধুবোৰ কাল্পনিক আছিলে কিছুমান বাস্তৱধৰ্মী আছিলে কিন্তু আমি এতিয়াহে গম পাইছোঁ এইবোৰ সঁচা ঘটনা আছিলে কনকলতাৰ কথা মুকুন্দ কাকতিৰ কথা বদন বৰফুকনৰ কথা গতিকে আমি কি বুলি সাধু ক'ম তেতিয়া 100 বছৰৰ পাছত বা কোনোবাই নাতিনীয়েকক কি সাধু ক'ম পুৰণি দিনৰ এক সাধু শুনা অসম দেশত ঘটা বিষম কথা পুৰণি দিনৰ এক সাধু শুনা অসম দেশত ঘটা বিষম কথা আছিল এখন দেশ অসম বুলি আছিল এটা অসমীয়া জাতি আছিল এখন দেশ অসম বুলি আছিল এটা অসমীয়া জাতি 15 বছৰীয়া এজন ৰজা কাহিনীও নুবুজিলে প্ৰজাৰ বেথা সেইজন ৰজাৰ এক চতুৰ মন্ত্ৰী দেশখন কৰিছিলে মৰিকালি প্ৰজাৰ ভঁৰাল কুৰুকি কুৰুকি তেওঁই দেশৰ প্ৰতাপী মন্ত্ৰী প্ৰজাৰ ভঁৰাল কুৰুকি কুৰুকি তেওঁই দেশৰ প্ৰতাপী মন্ত্ৰী তাৰপৰা এবাৰ কি হ'ল এবাৰ প্ৰজাগণে হাতে হাতে ধৰি উফৰালে বাপেকে ৰজাৰ গাদী এবাৰ প্ৰজাগণে হাতে হাতে ধৰি উফৰালে বাপেকে ৰজাৰ গাদী এই বেলি ৰজাখন জানানে নে জানা এইবাৰ ৰজাখন জানানে নে জানা দেশৰ হকে মতা দেশৰ কথা কোৱা দেশৰে এজন খিলঞ্জীয়া এ তাতে নকাৰ ক'ত কি হৈ গ'ল ৰাম গৈ লংকাত ৰাৱণেতো হ'ল পিছে অতিকৈ লাজ লগা কথাটো হ'ল সেই যে তাহানিৰ চতুৰ মন্ত্ৰী সেই যে তাহানিৰ শিয়াল মন্ত্ৰী নতুন ৰজাৰ ৰাজসভাত মন্ত্ৰী হ'ল তেল তুল দি তোৰা ৰজাৰ শাসন চলিল চাবি দিয়া পুতলাৰ ভাষণ বাঢ়িল প্ৰতিবাদৰ ভাষা নুবুজে ৰজাই প্ৰতিবাদ কৰিলেই ফাটে কট ধৰাই নিজৰে মজিয়াত নাছিল পীৰা গাদীৰ স্বাৰ্থত ভূতৰ অংকত চপাই ল'লে বহু অনা অসমীয়া জাতিটোক ঠেলি লৈ ৰখা তলে গাদীখন বচালে চলে বলে অসম দেশৰ কথা কিমান আৰু ক'বা জাতি মাতি ভেটি বুলি প্লিজ আৰু নক'বা না ধন্যবাদ বঢ়িয়া খুব ভাল লাগিল হিমাংশু দা কেনেকুৱা লাগিলে আগৰ পৰাই ভাল পাওঁ বহুত ভাল পাওঁ অসমত আচলতে গানক লৈ বহুত পৰীক্ষা নিৰীক্ষা হৈছে যোৱা দিনবিলাকত এইটো খুব ভাল কথা কিন্তু বেছিভাগ গানৰ ক্ষেত্ৰতে আমি এইটো মই প্ৰয়োজন নাই বুলি কোৱা নাই দেই প্ৰয়োজন আছে কিন্তু বেছিভাগ গানৰ ক্ষেত্ৰতে কি হৈ আছে তোমাৰ চুলি তোমাৰ ওঠ তোমাৰ হাঁহি তোমাৰ নাক তোমাৰ কাণফুলি তোমাৰ অমুক তমুক তাতকৈ আৰু বহুত বিষয় আগবাঢ়ি যোৱা নাই কিন্তু সত্যৰঞ্জনে সেই অসমীয়া গানত যি ধৰণে সমাজখনক বিশ্লেষণ কৰি আছে গতিকে ই কোনোবাখিনিত
এটাটো মানে কি আৰু সামাজিকভাৱে তাৰ এটা বেলেগ ধৰণৰ ভূমিকা পালন কৰিছে তাৰ লগতে অসমীয়া সংগীতৰ ক্ষেত্ৰখনতো আমি আৰু সহকী হোৱাত সুবিধা কৰিছে আৰু জাতীয়তাবাদ আছে মানে ৰাজনৈতিক প্ৰেক্ষাপটৰ যিখিনি ঘটনা শেহতীয়া ঘটনা সেইখিনি আছে এতিয়া সত্যৰঞ্জনৰ বিষয়ে বহুতে হয়তো বহুতখিনি কথা নাজানে সত্যৰঞ্জনে কি ভাল পায় কেনেকুৱা ধৰণৰ গীত ভাল পায় কেনেকৈ এনেকুৱা ধৰণৰ গীতৰ প্ৰতি আকৃষ্ট হ'ল নহয় মই এনেকুৱা ধৰণৰ গীতেই ভাল পাওঁ আৰু এনেকুৱা মানে এটো নহয় যে অকল কিবা ৰাজনৈতিক কিবা এটা গীত মই এই বস্তুটো ভাল পাওঁ যেটো হিমাংশু দাহাৰে কৰি আছে হয় বা মই কৰিবলৈ চেষ্টা কৰি আছো আৰু বহুজন আছে কিন্তু এইবোৰ মানে যেটো বাস্তৱ ধৰ্মী বাস্তৱ একদম আপুনি কল্পনাৰ সাগৰত উটি বাহি কিবা এটা মই সেই বস্তুটো ইমান এটা ভাল নাপাওঁ কিন্তু যেটো বাস্তৱ গানটোৱে কথা কৈছে হয় দেখি আছো ছবি এখন সেই বস্তুটো মই ভাল পাওঁ এতিয়াৰ সমাজখনে কি পাইছে কি নাপাইছে বা কি ধৰণৰ সমাজ ব্যৱস্থাই হওক বা প্ৰেমো হওক সেইটো ক'বলৈ যোৱা নাই কিন্তু বাস্তৱধৰ্মী হ'ব লাগে প্ৰেমটো সেই বস্তুটো মই ভাল পাওঁ গতিকে ফুটিটো উঠিব লাগে গানত কিবা এটা কথা এই গীতবিলাকৰ কথা সুৰ লিখা মোৰ নিজা হয় আপোনাৰ নিজৰ ঠিক আছে খুব খুব মানে ভাল লগা আৰু সেই প্ৰত্যেকটো শব্দই আমাৰ মন মগজু চুই গৈছে আৰু চুই যোৱাৰ কাৰণেই মানুহে এই গীতখিনি চাইছে আৰু পচন্দ কৰিছে এইবাৰ হিমাংশু দা কেনেকুৱা ধৰণৰ কামত এতিয়া ব্যস্ত হৈ আছে আপুনি চিনেমা এখনৰ কামত আচলতে টোটেলি ব্যস্ত হৈ আছোঁ অহা 19 ছেপ্টেম্বৰ পৰা চিনেমাখনৰ শ্বুটিং আৰম্ভ হ'ব গতিকে শ্বুটিঙৰ আগত তোমাৰ অৱস্থাটো এনেকুৱা হৈ যায় ছাপ'জ এটা পৰিয়ালৰ 5 মেম্বাৰ আছে 5 মেম্বাৰে যদি একে সময়ত 20 বিয়া অৰ্গেনাইজ কৰিবলগা হয় তেতিয়াহ'লে সেই পৰিয়ালটোৰ কাৰণে কেনেকুৱা এখন বিয়া অৰ্গেনাইজ কৰোঁতে ফেমিলিটোৰ কি অৱস্থা হৈ যায় আৰু একে সময়ত যদি তুমি 20 বিয়া পাতিবলগা হয় যিটো অৱস্থা হ'ব পৰিয়ালটোৰ এই চিনেমা বনোৱা মানুহকেইটাৰ সেইটো অৱস্থা হয় মই বৰ্তমান সেইটো অৱস্থাত আছোঁ তো যি নহওক আজি আমি লগ পালোঁ আৰু ভাল লাগিলে তাৰ মাজতে কিছু বেলেগ কথা পাতিব পাৰিম সেইটোৱে আৰু আপোনাৰ নতুন চিনেমাখনৰ কি নাম কি হ'ব কিবা ঠিক নামটো ভালকৈ কম দিয়া এদিন ভালকৈ কম বেলেগ এটা অনুষ্ঠানত পাতিম কম বেলেগ এটা অনুষ্ঠান লাগিব বেলেগ এটা অনুষ্ঠানৰ মাজেৰে আৰু অলপ কিবা আগবাঢ়ি লওক এতিয়া আপোনাৰ যোনটো গীত আছিলে সেইটো গীতেও একদম খুব চৰ্চা লাভ কৰিছিলে এই গানটো মই কৈছোঁ বহুতবাৰ এই গানটোৰ বিষয়ে যে গানটো যদিও বা মই লিখিছোঁ বা হেৰি কৰিছোঁ কিন্তু গানৰ এই কথাবিলাকতো আৰু মোৰ কথা নহয় ৰাস্তাই ঘাটে হাতে বজাৰে য'তেই যাওঁ আমি সেই একেখিনি কথা মানুহৰ মুখত শুনি শুনি শুনিয়ে যাওঁ আমি কেৱল তাক বুটলি আনি গান এটাৰ এটা ৰূপ এটা দিওঁ কিন্তু আচলতে এই কথাখিনি মোৰ কথা নহয় এইটো অসমৰ বেছিভাগ মানুহৰে কথা আৰু গানটোৰ মুক্তিৰ পিছতো মই ৰাস্তাই ঘাটে যিমান মানুহ লগ পাওঁ তেওঁলোকে হয়তো গান গাব নাজানে বা কিবা এটা লিখিব নাজানে কিন্তু তেওঁলোকৰ অভিব্যক্তি দেখিলে গম পাওঁ তেওঁলোকৰ হেৰি দেখিলে গম পাওঁ যে তেওঁলোকে তেওঁলোকৰ কথা কোৱা হৈছে সেই গানটো যদি আমি এবাৰ শুনো হে প্রভু কি তোমার লীলা কি তোমার লীলা সমুসেরে দিহি তুমি সমুসেরে দিহি তুমি বেলসামারিনিয়া প্রভু কি তোমার লীলা কি তোমার লীলা সমুসেরে দিহি তুমি সমুসেরে দিহি তুমি বেলসামারিনিয়া চল পাওঁ আমি দাইলৰ কিলো আখি এবে পাছলো ৰাগ দিয়া ফুটকে দোচা কৰি চাউল পাওঁ আমি দাইলৰ কিলো আখি এবে পাছলো ৰাগ দিয়া ফুটকে দোচা কৰি ইপিনেৰে দিহি তুমি ইপিনেৰে দিহি তুমি সিপিনেৰে মাৰা প্ৰভু প্ৰভু কি তোমাৰ লীলা কি তোমাৰ লীলা সমুসেরে দিহি তুমি সমুসেরে দিহি তুমি পড়ুয়ার বাহিরে শিক্ষকে নকরে কি পড়া শুনা বাদ দি শিক্ষকে রান্ধে বাদ 12 মাহ 13টা সরকারি বেলায় কাজ ফলাফল বেয়া হলে তুমিয়ে দিয়া দেখ বিদ্যালয়ৰ ক্ষেত্ৰত মাৰি দিয়া হ'ব তলা ফলাফল হলে বেয়া তুমিয়ে দিয়া দেখ বিদ্যালয়ৰ ক্ষেত্ৰত মাৰি দিয়া হ'ব তলা নাজানো নুবুজো তোমাৰে মহিমা নাজানো নুবুজো তোমাৰে মহিমা মূৰত নাই কাৰ মাল মূৰত নাই কাৰ মাল মূৰত নাই কাৰ মাল তোমাৰ নে আমাৰ প্ৰভু কি তোমাৰ লীলা কি তোমাৰ লীলা সমুসেৰে দিহি তুমি সমুসেৰে দিহি তুমি বেলসামানিয়া প্ৰভু বঢ়িয়া খুব ধুনীয়া হৈছে আৰু গানটো যেতিয়া ওলাইছে ধাম ধুম শ্বেয়াৰ হৈছে আৰু তাৰ পাছত এই যোনটো চামু
কি আছেলে সামুসেরে দি তুমি বেলসা মারি নিলা হেই তো তার পাছতে মানে সোশ্যাল মিডিয়াত বিভিন্ন জনে মানে স্ট্যাটাস টাইপৰ দিছে তার মানে সবেই আৰু এতিয়া কথা হৈছে এতিয়া আপুনি সরকারৰ বিপক্ষেই লিখা নিছনা হৈছে ন গতেই বাজিখিনি চলি আছে আপুনি আৰম্ভনিতে কৈছে হেখিনি ওপৰতে ভিত্তি কৰি লিখিছে এটা এনেকে লিখাৰ পাছত বিভিন্ন ধৰণৰ ব্যৱস্থা হৈ থাকে তে হেই হেখিনি কথাক লৈ পলাই মানে কিবা কেতিয়াবা অলপ ভয় ভাব এটা এনেকুৱা কিবা আহে নেকি মনলে এতিয়া গলে তেতিয়ালে যদি যাব লগা হয় যদি হৈছে বা মই যদি এটা গান গাওঁতে মই ভয় খাব ভয় খাই থাকিব লগা হয় গান এটা গোৱাৰ পিছত তেতিয়াহলে এইটো নিজেই প্ৰমাণ হৈ যায় যে এই সময় এই সমাজখন ভালে চলি থকা নাই আৰু আমি যদি এখন গণতান্ত্ৰিক দেশ বুলি কৈ থাকোঁ এনে কৈ থাকিলেতো নহ'ব প্ৰেক্টিকেলি হ'ব লাগিব যদি এখন গণতান্ত্ৰিক দেশত কোৱা হয় যে পৃথিৱীৰ আটাইতকৈ বৃহত্তম গণতান্ত্ৰিক দেশ ভাৰতবৰ্ষ তাত থাকি যদি এজন গায়কে গান এটা গোৱাৰ পিছত যদি তেওঁ ভয় খাই থাকিব লগা হয় তেতিয়াহ'লে ইয়াতকৈ আৰু দুখৰ কথা কি আছে কিন্তু গতিকে মই আৰু মই সদায় কৈ থাকোঁ যে যিটোকে মই এনেকুৱা কোনো কাম কৰা নাই যিটো কামে এই দেশখনৰ বেয়া কৰিব পাৰে মই কোনো ধৰণৰ ৰাষ্ট্ৰদ্ৰোহৰ কামত জড়িত নহয় আৰু সদায় নিজৰ সীমিত জ্ঞান বুদ্ধিৰে এই অসমখনৰ বা নিজৰ সমাজখনৰ কিবা এটা ভাল হওক বুলিয়ে অৰিহণা দিব খোজোঁ আৰু কৈছোঁৱে প্ৰথমতে যে কোনো ধৰণৰ বেআইনী কামত মই জড়িত নহয় গতিকে মই কিয় ভয় খাম মই ভয় নাখাওঁ আৰু কোনেও ভয় খোৱাটো উচিত নহয় আৰু সকলোৱে ভয় নাখালেহে আচলতে আমাৰ কথাবিলাক ৰজাই শুনিব আমি যদি সকলোৱে ভয় কৰি যে নকওঁ মোৰ কিবা এটা হ'ব তেতিয়াহ'লে সকলোৱে যদি এনেকৈয়ে থাকোঁ তেতিয়াহ'লে নহ'বগৈ এটা সময়ত এনেকুৱা বিপদ আহিব য'ত পাৰ নাপাওঁ আমি কোনেও গতিকে সময় থাকোঁতে চবে মুখ মেলিব লাগিব কথা ক'ব লাগিব আৰু সেই একেটাই প্ৰশ্ন মই কৰিবলৈ বিচাৰোঁ বৰ্তমান যিটো ব্যৱস্থাৰে পৰিচালিত হৈ আছে সমাজখন বা ৰাজনীতি যুৱ প্ৰজন্ম হিচাপেই হওক বা সমাজৰ এজন সচেতন ব্যক্তি হিচাপেই হওক আপুনি কি বুলি ভাবে এতিয়া প্ৰথম যিটো কথা ক'লে আপুনি ভয়ৰ কথা মই বাৰু ভয় কৰি গান নাগালোঁ হিমাংশু দাই ভয় কৰি কবিতা নিলিখিলে আপুনি ভয় কৰি নিউজ নকৰিলে কি হ'বগৈ তেতিয়াহ'লে মানে যিটো সঁচা কথাটো যদি ক'বলৈ ভয় কৰি আপুনি নিউজ নকৰে মই যদি গান নাগাওঁ তেখেতে যদি কবিতা নিলিখে তেতিয়া ভয়তে ভয় হৈ হৈ এখন সমাজ হৈ নাথাকিবগৈ নহয় গতিকে কথাবোৰ তেনেকুৱা বাকী আৰু সেই আৰু গানৰ মাজেৰে কৈছোঁ যেতিয়া কিবা এটা সঁচা কথা কৈছোঁ মানুহে শুনিব খুজিছে সেইকাৰণে শুনাইছোঁ যদি ৰাইজে যদি প্ৰতিক্ৰিয়া দিলেহেঁতেন যে এনেকুৱা গান জীৱনত নাগাবি বা এইটো বহুত বেয়া হৈছে কিবা হৈছে যদি সেইটোলৈ সমালোচনা হ'লহেঁতেন তেতিয়া আমি এডোবলৈ ভয় কৰি যে হয় অকণমান কিবা ভুল কৰিছোঁ কিজানি কিন্তু যিখিনি কথা কৈছোঁ সেইখিনি ৰাইজে আদৰি লৈছে ৰাইজে শুনিছে হাজাৰ হাজাৰ মানুহে শ্বেয়াৰ কৰিছে তাৰপাছত আকৌ ভয় কৰি বহি থকাৰ কোনো প্ৰশ্ন কেতিয়াবা তাৰমানে এনেকুৱা হয় ন যে এনেকুৱা ধৰণৰ গান এটা কৰাৰ পাছত কিবা এখন চিনেমা বনোৱাৰ পাছত বহুখিনি কথাত আমি কৃষ্টি সংস্কৃতিৰ লগত যিখিনি মানুহ জড়িত হৈ থাকোঁ সেই মানুহখিনি বহু ক্ষেত্ৰত আমি জনতাৰ ওপৰতেই নিৰ্ভৰশীল কাৰণ জনতাই জনাৰ্দন বুলি কয় সেইখিনি আগবঢ়াই লৈ যাব আপোনাৰ গীত বা আপোনাৰ যিখিনি গীত আছে সেইখিনি যদি ৰাইজে নাচায় তেনেহ'লে তাতকৈ ডাঙৰ দৰ্শকটো বেলেগ কোনো হ'ব নোৱাৰে কিন্তু কিছুমান ক্ষেত্ৰত চৰকাৰৰ কিছুমান প্ৰয়োজন হৈ যায় কিছুমান ক্ষেত্ৰত সেই প্ৰয়োজনবিলাক পূৰণ কৰিবলৈ যোৱাৰ ক্ষেত্ৰত কেতিয়াবা কিবা অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় নেকি ধৰক নাটকৰ লগতেই জড়িত আপুনি যিহেতু বিশেষকৈ আপোনাৰ কথা সুধিছোঁ চিনেমাৰ লগত জড়িত তেনেকুৱাবিলাক কিছুমান থাকিব আৰু সেইটো প্ৰব্লেম এতিয়াৰ নহয় যোগে যোগে আছে থাকিব আৰু সেই প্ৰব্লেমবিলাক আমি ফেচ কৰিব লাগিব আৰু একদম চব সময়তে যদি চাওঁ আমি চাৰ্লি চেপলিন তেওঁলোক ডাঙৰ ডাঙৰ শিল্পী তেওঁলোকৰ জীৱনকালতো তেওঁলোকে বিচৰা ধৰণে সকলো সময়তে কাম কৰিব পৰা নাছিলে বহু পৃথিৱীত তেনেকুৱা কবি আছে নাজিম হিকমতৰ পৰা আৰম্ভ কৰি তো তেওঁলোকেও কবিতা লিখাৰ ক্ষেত্ৰত বাধা পাইছিলে তো এনেকুৱা বিভিন্ন যুগে যুগে বেলেগ বেলেগ দেশতো এইবিলাক ঘটনা ঘটি আছে ঘটি থাকিব সেইকাৰণে গীত কবিতাৰ প্ৰতি বা এই কৃষ্টি সংস্কৃতিৰ লগত জড়িত থকা মানুহখিনিৰ প্ৰতি অলপ এটা ভয় থাকে সেই কথাখিনিও কিন্তু এইখিনি মুহূৰ্তত আচলতে বিভিন্নজনে অনুভৱ কৰে সেইখিনি কথা কাৰণ গীত কবিতাই যিটো জোৱাৰ আনে বা এটা দেশপ্ৰেমৰ ভাৱ জগাই তোলে যদি হৈছে তেতিয়াহ'লে খুব ভাল কথা কাৰণ মই আৰম্ভণিতে কৈছোঁ যে মেক্সিমাম গানেতো তোমাৰ উঠ তোমাৰ চকু তোমাৰ হাঁহি তোমাৰ হেন তেন তাতেই ব্যস্ত আছে তাৰ মাজত যদি কোনোবা গানে যদি কিবা অলপ মানুহক কিবা এটা নতুন সলনি নহয় সলনি কৰা বুলি এইবিলাক কথা মই বিশ্বাস নকৰোঁ মই ভাবোঁ যে মগজুত যদি খুন্দিয়াই গুৰুত্বপূৰ্ণ সেইটোৱে ঠিক আছে আমি আৰু এটা গান শুনিম মগজুত খুন্দিয়ালেই এটা চিন্তা আহিব মনৰ নহয় জানো আৰু এটা গীত শুনো এবাৰ যোনটো জনপ্ৰিয় হৈছিল সেইটোকে শুনো নেকি হয় প্ৰথম খণ্ডটো গালো এতিয়া দ্বিতীয় খণ্ড <laughs>
দেখর বিকম কথা আকো এবার কও মন দিহুনা এবার আগতে কলু আকো কইছো অসম দেখর সেই বিকম কথা আকো এবার কও মন দিহুনা জাতি মাতির কথা কুয়া মনত পড়ে নেকে ডাঙরিয়াক লেংমারি রজা হল কোনোবা নেতা সেল খালে জাতি মাতি ভেটি রাখা লেংমারি রজা হল কোনোবা নেতা সেল খালে জাতি মাতি ভেটি রাখা রক্ষক ভক্ষক রাক্ষক দল দুইচার দাও পরিডল তল হে বুড়া জনে তাহানিতে কয় কি কয় বুলু সুরে নে রে সুরর ভিত্তি কুকুরে নে রে সাই রাজনীতি দুর্নীতি একে কথায় ভাই রাজনীতি কেলেঙ্কারি একে ককায় ভাই রজায় মনে মনে ভাবে কণা হাঁহক মাতি কটান বিলাওঁ মোৰ হাত পুৰুষলে খাদ্য গোটাওঁ কণা হাঁহক মাতি কটান বিলাওঁ মোৰ হাত পুৰুষলে খাদ্য গোটাওঁ বেটি পাৰাও বেটি বচাওঁ বুলি ভূতৰ মন্ত্ৰ মাতি উল্লোক যাওঁ জ্বলিছে মণিপুৰ জলক মেঘালয় কোলাত কাৰ মোৰ আছে হিমালয় জ্বলিছে মণিপুৰ জলক মেঘালয় কোলাত কাৰ মোৰ আছে হিমালয় টুলুঙা কথাৰে কোনোবাই কয় ধৰ্ষণ হৈছিল আজিও হয় ধৰ্ষিতাজনী মোৰ কোনোটো নহয় ধৰ্ষণ হৈছিল ধৰ্ষণ হয় ধৰ্ষিতাজনী মোৰ কোনোটো নহয় সেয়ে বুঢ়াজনে তাহানিতে কয় কি কয় বোলো চোৰে নেৰে চোৰৰ বৃত্তি নেৰিবা ভয়ৰ কথাটো যিটো আপুনি ভয়ৰ কথাটো কৈছিলে প্ৰতিবাদ কৰিলে মাওবাদী বিৰোধীৰ বহু নেতা সুবিধাবাদী প্ৰতিবাদ কৰিলে মাওবাদী বিৰোধীৰ বহু নেতা সুবিধাবাদী অনশন প্ৰতিবাদ কেমেৰাৰ আগত বিয়লি বিক্ৰী হয় পানীৰ দৰত চং দিয়া বেপাৰীক চিনি ৰাখিবা চাহ বেচা দি বেচিব কোনোবা দিনা চং দিয়া বেপাৰীক চিনি ৰাখিবা চাহ বেচা দি বেচিব কোনোবা দিনা অন্ধ শাসন আৰু ভণ্ড শাসক মুখা পিন্ধা ৰাইজৰ ভূমতি ভাঙক বুলি গানে গানে বাৰে বাৰে কওঁ কি কওঁ বোলো চোৰে এৰক চোৰৰ বৃত্তি কুকুৰে এৰক চাই নেতাই এৰক দুৰ্নীতি ভূতৰ শপত খাই ৰজাই এৰক কেলেংকাৰী প্ৰজাৰ শপত খাই নেতাই এৰক দুৰ্নীতি ভূতৰ শপত খাই ধন্যবাদ গোটেইখিনি কথা গানটোতেই মানে প্ৰকাশ কৰি দিছে যি যি মনত থকা যিখিনি কথা আছে হেৰি সত্যৰ ঘৰ ক'ত মোৰ লখিমপুৰ ফুলবাৰীত লখিমপুৰ ফুলবাৰী এতিয়া গানটো পেচা নে নিচা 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 গান কেতিয়াও মোৰ পেচা নহয় ভৱিষ্যতলৈও নকৰোঁ আৰু বৰ্তমানো নিচা অতীততো নিচা আছিলে ভৱিষ্যতলৈও নিচাই হৈ থাকিব পেচা নহয় আচ্ছা এতিয়া বেলেগ কিবা কি কৰি থকা হৈছে মই এখন হোটেলত কৰ্মৰত ৰাজগড়ত সেইটো মোৰ পেচা আৰু গানটো নিচা আচ্ছা সেইটো নিচা সেইটোৱেই আৰু মানে নিচাত থাকি পেলাই সিমানখিনি ধুনীয়া ধুনীয়া গান নিচা হোৱাৰ কাৰণেইতো সেইটো ইমানখিনি ভাল কাম কৰিব পাৰিছে নহয় জানো হিমাংশু দা ইয়াৰো কথা আছে নিচা হৈ আছে কাৰণেই কৰি থাকিব পাৰিছোঁ নহ'লে এইখিনি গান কৰি আপুনি আমাৰ যিটো ইণ্ডাষ্ট্ৰী ইণ্ডাষ্ট্ৰী বুলিবলৈ নাই যিটো পৰিৱেশ গানৰ পৰিৱেশ বা গানৰ যিখন আমাৰ পথাৰ কৃষ্টিৰ পথাৰ সেইখন পথাৰত তিষ্টি থকা অসম্ভৱ সেইটো হিমাংশু দায়ো জানে ময়ো জানো আৰু এনেকুৱা গান কৰা সকলোৱে জানে যে এইকেইটা গান গাই এনেকুৱা গান কৰি এনেকুৱা কথা কৈ এইখন পথাৰত এইটো পেচা কৰি পেলাই আপুনি জীয়াই থাকিব নোৱাৰে মিছা কথা হিমাংশু দায়ে কি কয় সেইটো কথাত যে সলনি হৈছেনে আগতকৈ কিবা নতুন পৰিৱেশ কণ্ডিশ্যনটো এনেকুৱা তোমাৰ প্ৰেক্টিকেল কথাবিলাক কৈ আছোঁ দেই এতিয়া তোমাৰ কথা এই গানবিলাক গালে তোমাক বহুত মানুহে বেয়া পোৱা হ'ব ভাল পোৱা ভালো পায় মানুহে কিন্তু বেয়াও পোৱা হয়
আচ্ছা আমাৰ মিউজিকৰ ইনডাস্ট্ৰি বুলি কলে হেতু কি আৰু বিহুৰ ফাংচন কেখন বা এবিলা সাংস্কৃতিক সন্ধিয়া হয় বিহুৰ ফাংচনত তুমি মই নকওঁ এটো এটো সত্য কথা বাৰু বিহুৰ ফাংচনত আৰু গান শুনাৰ আসলতে পৰিবেশ নাথাকে বিহুৰ ফাংচনত গানৰ একেবাৰে পৰিবেশ নাথাকে এটো গান গোৱা আমাৰ প্ৰতিজন গায়ক গায়িকা মেক্সিমামে আমি বন্ধু বান্ধৱী আমি চিনি পাওঁ সবে জানে তেওঁলোকে জানে যে বিহুৰ মঞ্চত কোনেও গান নুশুনে এনে নাচি থাকে বিহুৰ মঞ্চৰ পৰিবেশটো এনেকুৱা তাত যদি তুমি এটা সময়ত ৰাতি বাৰটা মান বাজি যোৱাৰ পিছত বা এঘাৰটা বাজি যোৱাৰ পিছত জেনেৰেটৰত যদি তুমি মাইক্ৰফোনটো লগাই থৈ দিয়া তাতো নাচি থাকিব মানুহে ঠিক আছে তুমি এই বোকা ডেন্স যে কৰি আছে তেওঁলোক যদি অলপ পিছত সোধা যে তোমালোকে যে অকণমান আগতে পুৰা নাচি আছিলা যে কোনটো গানত নাচি আছিলা সিহঁতক যদি সোধা সিহঁতে হয় কোনটো গানত বা নাচি আছিলোঁ তো এইটো হ'ল প্ৰেক্টিকেল ট্ৰুথ তো বিহুত তাতে কোনেও গান নুশুনে দুই নম্বৰ কথাটো হ'ল সেই পৰিৱেশবিলাকত তোমাৰ এনেকুৱা ধৰণৰ গান শুনাৰ বা কোৱাৰ এটা কোনো অৰ্থই নাই কাৰণ এই গানবিলাকত মেইন কথাটোৱে হ'ল শব্দ কথা কথাত তাতে গুৰুত্ব নাথাকে আৰু দ্বিতীয় কথাটো হ'ল এই ফাংচনবিলাক যিসকল মানুহে আয়োজন কৰে তো সেই আয়োজন কৰা মেক্সিমাম মানুহকে আচলতে এই গানবিলাকে আঘাত দিয়ে গতিকে দুয়োফালৰ পৰা অংক নিমিলে গতিকে সত্যৰঞ্জনে যিটো কথা কৈছে যে তেওঁ এইটো নিচা মানে নিচা হিচাপে ল'লে তেওঁ বেলেগ ধৰণৰ গানৰ প্ৰেক্টিচ কৰিব লাগিব গতিকে সি কৰিব খোজা নাই বা কৰা নাই পেচা হিচাপে ল'লে কিন্তু এতিয়া যিখিনি ধৰক এনেকৈ বিহুত গায় মানে আপুনি যোনটো কথা কৈছে যে মচলা ধৰ্মী যোনখিনি গীত তেনেকৈ গোৱা কিন্তু বহুত কণ্ঠশিল্পী গায়ক গায়িকা এৰাতিৰ ভিতৰতে কিন্তু যথেষ্ট পপুলাৰ হৈছে তেনেকুৱা গানো শুনিছে মানুহে শুনিছে কাৰণেই বিচাৰিছে এনেকুৱা কথা নহয় যে হিমাংশু দা অকল মোৰ গানেই শুনি থাকিব অসমবাসীয়ে তেনেকুৱা কথা নহয় মানুহক এণ্টাৰটেইনমেণ্ট লাগিবই সেইটো সঁচা কথা কিন্তু ক'ব নোৱাৰি এইখিনি মই মই মোৰ বক্তব্যটো তেওঁ সেই গায়ক গায়িকাসকলৰ বিহুৰ ফাংচনৰ পৰিৱেশটোৰ কথা কৈছোঁ আৰু সেই গায়ক গায়িকাবিলাকে কৰিব কি তেওঁলোকৰ এতিয়া আমাৰ গোটেই কাৰোবাৰবিলাক বেলেগ হ'ল আমাৰ গায়ক গায়িকাসকলে চাৰি পাঁচটা গান ৰিলিজ দিয়ে তাৰে কোনোবা এটা মিউজিক ভিডিঅ' বনায় আৰু যি লাখ লাখ টকা খৰচ হয় নিজৰ পকেটৰ পৰা কৰে তেওঁলোকৰ উদ্দেশ্য থাকে যাতে বিহুত তেওঁলোকে কেইখনমান ফাংচন পায় কিবা এটা গীত গান এটা হিট হৈ গ'লে তেওঁলোকে প্ৰগ্ৰেম কেইখনমান বেছিকৈ পাব তেতিয়া তেওঁলোকৰ ইনকাম এটা হ'ব গতিকে তাৰ বাহিৰে তেওঁলোকৰ হাতত বেলেগ উপায় নাই আৰু মই কৈছোঁ নহয় যে মই প্ৰেমৰ গানৰ বিৰুদ্ধে নহয় দেই মই বাৰে বাৰে কৈ আছোঁ যে এনেকুৱা ধৰণৰ কথা মই এইটো প্ৰেমৰ গান প্ৰেমৰ বিৰুদ্ধে কোনোবা হ'ব পাৰে নেকি আচলতে হ'ব লাগিছিল যে চব আচলতে প্ৰেমৰে হৈ থাকিব লাগিছিল কিন্তু উপায় নাপায় আমি কিছুমান গান কৰিব লগা হৈছে কৰি পেলাই কিন্তু যদি চব এই প্ৰব্লেমবিলাক যদি নাথাকিলহেঁতেন চৌপাশ যদি খুব ধুনীয়া হৈ থাকিলহেঁতেন তেতিয়াহ'লে আমি এইবিলাক লেতেৰা কথাবিলাক ক'বৰ কাৰণে আমাৰ মন গ'লহেঁতেন নেকি সেইখিনি আমাৰ ময়ো কোনোবা এগৰাকী ছোৱালীক লৈয়ে গান এটা লিখিব চেষ্টা কৰিলোঁ হয় গতিকে প্ৰেমৰ গান লাগিব প্ৰেমৰ গান নিশ্চয়কৈ লাগিব কিন্তু কেৱল মই এটাই কথা যে তাতে শেষ হৈ যাব নালাগে কিন্তু এতিয়া অকণমান সংগীতৰ জগতখন অলপ হ'লেও সলনি হৈছে নহয় জানো এই শংকুৰাজহঁত অহাৰ পাছত তেওঁলোকৰ যিখিনি গীত লৈ আহিলে অলপ ছফ্ট মিউজিক সেইবিলাকৰ প্ৰতি আমাৰ কিন্তু যুৱচাম আকৃষ্ট হৈছে সেই কথাটো খুব মানে ভাল লগা এটা বাৰ্তা নহয় জানো সেই সেইটো এটা ভাল দিশ মানে কাৰণ এটা সময় আহিছিলে তেনেকুৱা এটা ধৰক তেনেকুৱা এটা চিটুৱেশ্যন আহিছিলে আপোনাৰ 16-17 চন মানলৈকে চাগে তেনেকুৱা কিছুমান হেৰি হৈ আছিলে তেতিয়া মই এটা গান কৰিছিলোঁ আং বাং কৰি লিখোঁ দুটামান শাৰী গাড়ী ঘূৰা যি পাৰোঁ তাকো লওঁ টানি শব্দনো কি লিখোঁ নিজেও নুবুজোঁ যৌন সোৱাদ কিন্তু অলপ হ'লেও খানো আং বাং পাৰাং পা আং বাং পাৰাং পা সুৰত পাকৈত মই চুৰ কৰি আনো সুৰত পাকৈত মই চুৰ কৰি আনো বেসুৰীয়া কণ্ঠত অত টিউন মাৰো আং বাং পাৰাং পা আং বাং পাৰাং পা হিন্দী ইংৰাজী বঙালী সি চিৰি কৰি গচকি ফেনেকি চালা ভাষাৰ স্বাৰ্থ পাতি বনাম এটি এনে গীত টিভিত চিঞৰিব ৰাইজেও আদৰিব একেদিনাই হ'ব হিত মই শিল্পী বুলি মাৰো ফিত মই শিল্পী বুলি মাৰো ফিত শিল্পী যে মই আধুনিক তেনেকুৱা আছিলে সেই সময়ত আছিলে তেনেকুৱা কিছুমান হৈছিলে চিন্তাধাৰা মানুহৰ যে অকণমান কণ্ট্ৰভাৰ্চি হওক অকণমান বেয়া শব্দ ভৰাই দিওঁ গানটোৰ মাজত তাৰপিছত হিট হ'ব বিহু শ্ব' দুখনমান পাম সেই দি পেলাই বছৰটো খাম এনেকুৱা ধৰণৰ চিন্তাধাৰা আহিছিলে কিন্তু এতিয়া কিন্তু সেই চিন্তাধাৰা নাই আৰু গীত আছে আৰু কথা আছে আমি পাতি যাম এটা চমু বিৰতি লৈ লৈছোঁ বিৰতিৰ পাছতে আকৌ উভতি আহিম অনুষ্ঠানৰ মাজলৈ